নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ LICত খালী হোৱা 9394টা ADO পদৰ সম্পৰ্কত। ইতিমধ্যে LICয়ে 2023 চনৰ বাবে ADOৰ নটিফিকেশ্যনখন আউট কৰিছে আৰু এই নটিফিকেশ্যন মতে ADO অৰ্থাৎ এপ্ৰেণ্টিছ ডেভেলপমেণ্ট অফিচাৰৰ পদ খালী হৈছে 9394টা। পদসমূহৰ সবিশেষ তথ্যখিনি চাওক। LIC ADO Recruitment 2023 অৰ্গেনাইজেশ্যন হ'ল লাইফ ইঞ্চুৰেঞ্চ কোঅপাৰেশ্যন, পোষ্ট হ'ল এপ্ৰেণ্টিছ ডেভেলপমেণ্ট অফিচাৰ, ভেকেঞ্চিজ হ'ল 9294 আৰু কেটেগৰী গভ জব। এপ্লিকেশ্যন মোড হ'ব অনলাইন। ৰেজিষ্ট্ৰেশ্যন ডেট 21 জানুৱাৰী 2023। এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল গ্ৰেজুৱেশ্যন আৰু এজ লিমিট 21 to 30 ইয়াৰ। ছিলেকশ্যন প্ৰচেছ হ'ব প্ৰিলিমছ, মেইনছ আৰু ইণ্টাৰভিউ। চেলাৰী 51,500। অফিচিয়েল ৱেবছাইট চাই লওক www.licindia.in। LIC ADO নটিফিকেশ্যনখন জাৰি হৈছে 20 জানুৱাৰী 2023 আৰু অনলাইন আৰম্ভ হৈছে 21 জানুৱাৰীৰ পৰা। লাষ্ট ডেট হ'ল 10 ফেব্ৰুৱাৰী 2023। ৰিজন ৱাইজ ভেকেঞ্চি কিমান আপোনালোকে চাই লওক। ইষ্টাৰ্ণ জ'নেল অফিচ কলকাতা, ইয়াত আছে পদ খালী 1049 আৰু ৱেষ্টাৰ্ণ জ'নেল অফিচ মুম্বাইত খালী আছে 1942। নৰ্দাৰ্ণ জ'নেল অফিচ নিউ দিল্লী, ইয়াত পদ খালী আছে 1216 আৰু ইষ্ট চেণ্ট্ৰেল জ'নেল অফিচ পাটনাত খালী আছে 669। চেণ্ট্ৰেল জ'নেল অফিচ কানপুৰত খালী আছে 1033 আৰু চাউদাৰ্ণ জ'নেল অফিচ চেন্নাইত খালী আছে 1516 আৰু চাউথ চেণ্ট্ৰেল জ'নেল অফিচ হায়দৰাবাদত খালী আছে 1408। চেণ্ট্ৰেল জ'নেল অফিচ ভূপালত খালী আছে 561 পদ। অল টোটেল হ'ল 9394। পদসমূহৰ বাবে আপোনালোকে যদি এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে আনৰিজাৰ্ভ OBCয়ে 600 এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু SC ST EWSয়ে দিব লাগিব 50 ৰুপিজ। এইখন হ'ল ইষ্টাৰ্ণ জ'নেল অফিচ কলকাতাৰ নটিফিকেশ্যন। এই নটিফিকেশ্যন মতে আপোনালোকে যদি ডেভেলপমেণ্ট অফিচাৰ পদবিলাকৰ বাবে আবেদন কৰিব খুজিছে তেতিয়াহ'লে এই নটিফিকেশ্যনখন সম্পূৰ্ণকৈ চাই ল'ব। বঙাইগাঁও ডিভিজনত চাওক, জেনেৰেলৰ আছে 11 আৰু SC কেণ্ডিডেটৰ কাৰেণ্ট পোষ্ট আছে এটা আৰু বেকলগৰ পোষ্ট আছে এটা। অল টোটেল 31টা পোষ্ট আছে বঙাইগাঁৱত। নেক্সট আহিলে গুৱাহাটীত জেনেৰেলৰ 24 আৰু চি কাৰেণ্টৰ 4, বেকলগৰ 9 আৰু STৰ কাৰেণ্টৰ 7 আৰু বেকলগৰ 10, OBCৰ কাৰেণ্টৰ 10, বেকলগৰ 7, EWSৰ 4 আৰু টোটেল হ'ল 66টা। নেক্সট আহিলে যোৰহাটত অল টোটেল 124 পদ। শিলচৰতো আছে অলপ পদ, আপোনালোকে ইয়াত চাব 19টা আছে জেনেৰেলৰ বাবে। অল টোটেল শিলচৰত আছে 61টা। এই পদসমূহৰ বাবে আপোনালোকে 10 ফেব্ৰুৱাৰীৰ ভিতৰত আবেদন কৰিব লাগিব। ইলিজিবিলিটি কণ্ডিশ্যন আপোনালোকে চাওক। ইয়াত যিহেতু কেণ্ডিডেটসকলক 3টা কেটেগৰীত ভাগ কৰা হৈছে। প্ৰথম কেটেগৰীটো হ'ল LIC এজেণ্ট কেটেগৰী, নেক্সট আহিলে LIC এমপ্লয়িজ কেটেগৰী আৰু নেক্সট আহিলে আদাৰ কেটেগৰী, যিটোক অ'পেন কেটেগৰী বুলি কয়। এতিয়া চাওক, LIC এজেণ্ট কেটেগৰী মিনছটো এনেকুৱা, যদি আপুনি LIC এজেণ্ট হিচাপে কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে LIC এমপ্লয়ি কেটেগৰী, যদি আপুনি LICত হোল টাইম আপুনি LICত চেলাৰী লৈ কাম কৰি আছে, ক্লাছ 3 কেডাৰ হিচাপে যদি আপুনি কাম কৰি আছে তেতিয়াও আপুনি এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। আৰু আদাৰ কেটেগৰী মিনছ সকলো কেণ্ডিডেটে কি হৈছে এই পদৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যন চাই লওক। ফৰ LIC এমপ্লয়ি কেটেগৰী এণ্ড LIC এজেণ্ট কেটেগৰী, আদাৰ কেটেগৰী হ'লেও তেওঁলোকে BA পাছ সকলে এই পদৰ বাবে আবেদন কৰিব পাৰিব। 21 ইয়েৰ্ছৰ পৰা 30 ইয়েৰ্ছৰ হ'লে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে, কিন্তু কেটেগৰী ৱাইজ তেওঁলোকে এজ ৰিলেক্সেশ্যন পাব। OBC কেণ্ডিডেটে 33 ইয়েৰ্ছত আবেদন কৰিব পাৰিব আৰু চিডিউল কাষ্ট, চিডিউল ট্ৰাইবে 35 ইয়েৰ্ছত আবেদন কৰিব পাৰিব। যদি LIC এমপ্লয়ি হয় তেওঁলোকে আবেদন কৰিব পাৰিব 42 ইয়েৰ্ছৰ ভিতৰত, যদি তেওঁলোক জেনেৰেল কাষ্টৰ হয়। BC কেণ্ডিডেট তেতিয়াহ'লে 45 ইয়েৰ্ছ হ'লেও আবেদন কৰিব পাৰিব। যদি SC ST হয় তেতিয়া 47 ইয়েৰ্ছ হ'লেও পাৰিব। জেনেৰেল কেণ্ডিডেটসকলে কি কৰিব, যদি LIC এজেণ্ট হয় তেওঁলোকে 40 ইয়েৰ্ছ হ'লেও আবেদন কৰিব পাৰিব। OBCৰ কেটেগৰী যদি হয় LIC এজেণ্টজন তেতিয়াহ'লে 43 ইয়েৰ্ছ হ'লেও আবেদন কৰিব পাৰিব। আৰু LIC এজেণ্টজন যদি SC অৰ STৰ হয় তেতিয়াহ'লে কি হ'ব, 45 ইয়েৰ্ছ হ'লেও তেওঁ আবেদন কৰিব পাৰিব।
যদি এক্স সাৰ্ভিচমেন আনৰিজাৰ্ভ কেটেগৰী হয় তেতিয়া 42 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব আৰু OBC যদি হয় তেতিয়া 45 ইয়াৰ্ছ আৰু যদি SC ST হয় তেতিয়া 47 ইয়াৰ্ছৰ ভিতৰত তেখেতসকলে আবেদন কৰিব পাৰিব। নেক্সট আহিলে এক্সপিৰিয়েঞ্চ। LIC এমপ্লয়ী কেটেগৰীৰ বাবে বিশেষকৈ 3 বছৰত তেওঁলোকৰ কি হৈছে এক্সপিৰিয়েঞ্চ থাকিবই লাগিব আৰু LIC এজেণ্ট কেটেগৰীৰ বাবে 5 বছৰ LIC এজেণ্ট হিচাপে কাম কৰাৰ তেওঁৰ অভিজ্ঞতা থাকিব লাগিব। অ'পেন কেটেগৰীসকলৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব লাইফ ইঞ্চুৰেঞ্চ ইণ্ডাষ্ট্ৰীত কাম কৰাৰ বা মাৰ্কেটিং অফ ফাইনেন্সিয়েল প্ৰডাক্টত কাম কৰাৰ 2 বছৰৰ মিনিমাম 2 বছৰৰ তেওঁলোকৰ অভিজ্ঞতা থাকিব লাগিব। অ'পেন কেটেগৰীসকলৰ বাবে 2টা ফেজত অনলাইন টেষ্ট হ'ব। এটা হ'ল প্ৰিলিমিনেৰী এক্সামিনেশ্যন, আৰু হ'ল মেইনছ। এতিয়া প্ৰিলিমিনেৰী এক্সামত কি আহিব আপোনালোকে চাই লওক। ছেকশ্যন 3টা থাকিব ইয়াত। নেম অফ টেষ্ট হ'ব ৰিজনিং এবিলিটি, নাম্বাৰ অফ কুৱেশ্যন 35, মেক্সিমাম মাৰ্কছ থাকিব 35। আপোনালোকে ইংলিছ হিন্দীত লিখিব পাৰিব, ডিউৰেশ্যন 20 মিনিটছৰ। নেক্সট আহিলে নিউমাৰিকেল এবিলিটি 35 মাৰ্কছৰ কুৱেশ্যন আহিব, মেক্সিমাম মাৰ্কছ 35 থাকিব। মিডিয়াম ইংলিছ এণ্ড হিন্দীত লিখিব পাৰিব 20 মিনিটছৰ ভিতৰত। নেক্সট আহিলে ইংলিছ লেংগুৱেজ। ইয়াত নাম্বাৰ অফ কুৱেশ্যন হ'ব 30, মেক্সিমাম মাৰ্কছ থাকিব 30। মিডিয়াম ইংলিছত হ'ব লাগিব আৰু এইটো 20 মিনিটছৰ ভিতৰত হ'ব লাগিব। এতিয়া অল টোটেল নাম্বাৰ অফ কুৱেশ্যন যিহেতু 100 মাৰ্কছৰ থাকিব আৰু মেক্সিমাম মাৰ্কছ থাকিব 70। ইংলিছ লেংগুৱেজ টেষ্টখন আপোনালোকৰ ইয়াত মাৰ্কিং ছিষ্টেমত নাহে, এইখন যিহেতু কোৱালিফাইং মাৰ্ক আপোনালোকে পাব লাগিব। ইয়াত মেইন এক্সামতো আপোনালোকৰ 3টা ছেকশ্যন থাকিব। ছাবজেক্ট চাওক, ৰিজনিং এবিলিটি এণ্ড নিউমাৰিকেল এবিলিটি। ইয়াত 50 মাৰ্কছৰ কুৱেশ্যন থাকিব, মেক্সিমাম মাৰ্কছ 50 হ'ব, মিডিয়াম ইংলিছ হিন্দী। আহিলে জেনেৰেল নলেজ, কাৰেণ্ট এফেয়াৰ্ছ, ইংলিছ লেংগুৱেজ স্পেচিয়েল এমফেচিছ অন গ্ৰামাৰ এণ্ড ভকেবুলাৰী। ইয়াত থাকিব 50 মাৰ্কছ আৰু মেক্সিমাম মাৰ্কছ 50। ইংলিছ হিন্দীত আপোনালোকে লিখিব লাগিব। নেক্সট ইঞ্চুৰেঞ্চ এণ্ড ফাইনেন্সিয়েল মাৰ্কেটিং এৱাৰনেছ উইথ স্পেচিয়েল এমফেচিছ অন নলেজ অফ লাইফ ইঞ্চুৰেঞ্চ এণ্ড ফাইনেন্সিয়েল ছেক্টৰ। ইয়াত আপোনালোকৰ 60 মাৰ্কছ থাকিব আৰু 60 মাৰ্কছৰ কুৱেশ্যন আৰু 60 মাৰ্কছ থাকিব। ইংলিছ হিন্দীত আপোনালোকে লিখিব লাগিব। অল টোটেল মাৰ্কছ হ'ল 160 আৰু পৰীক্ষাৰ সময় হ'ব 2 ঘণ্টা। LICৰ যিসকল এজেণ্ট আৰু এমপ্লয়ী তেওঁলোকে প্ৰিলিমিনেৰী এক্সাম দিব নালাগে আৰু তেওঁলোকে মেইন এক্সাম দিলেই হ'ব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।